ভূমধ্য সাগৰৰ বুকুত এখন ডুবন্ত জাহাজ। সুবিশাল টাইটেনিক জাহাজ ডুবাৰ দৃশ্য মনত আছেনে আপোনাৰ? টাইটেনিকৰ দৰে সাগৰত ডুবিছে এখন বিলাসী জাহাজ। বিলাসী জাহাজ ডুবাৰ এক নাটকীয় দৃশ্য। প্ৰথমে চাওক এই দৃশ্য। লাহে লাহে সাগৰৰ বুকুত সোমাই গৈ আছে এখন আটক ধুনীয়া জাহাজ। জাহাজখনে যাত্ৰা আৰম্ভ কৰি মাত্ৰ কিছুদূৰ গৈছিলহে, সেই সময়তে ঘটে অথন্তৰ। ভূমধ্য সাগৰৰ প্ৰবাল সোঁতত স্থিৰতা হেৰুৱাইছে জাহাজখনে আৰু ক্ৰমান্বয়ে সাগৰৰ গভীৰত সোমাই গৈয়ে আছে জাহাজখন। শংকিত জাহাজৰ ভিতৰত থকা অভিজাত যাত্ৰীসকল। বিভিন্ন প্ৰচেষ্টাৰ পাছতো জাহাজখন ডুবন্ত অৱস্থাৰ পৰা উদ্ধাৰ কৰিবলৈ অসমৰ্থ সকলো। পানীৰ তলত সম্পূৰ্ণৰূপে ডুব গ'ল জাহাজখন। শেষত উপায় এটাই আছিল, যেন তেন উদ্ধাৰ কৰা যাওক জাহাজৰ ভিতৰত থকা যাত্ৰীসকলক। এতিয়া মন কৰক এই দ্বিতীয়টো দৃশ্যলৈ। জাহাজখন ডুবি ডুবি প্ৰায় শেষ হ'বলৈ লোৱাৰ সময়তে আকাশমাৰ্গৰ পৰা যাত্ৰীসকলক ৰক্ষা কৰিবলৈ আহিছে এখন হেলিকপ্টাৰ। সৌভাগ্যবশতঃ হেলিকপ্টাৰত অহা উপকূলৰক্ষী বাহিনীয়ে উদ্ধাৰ কৰে জাহাজখনত থকা নগৰাকী যাত্ৰীক। অধিক যাত্ৰীৰ ভিৰ নাছিল জাহাজখনত, যাৰ ফলত কোনো লোক নিহত হোৱাৰ খবৰ আহি পৰা নাই বৰ্তমানলৈকে। ইটালীৰ উপকূলৰক্ষী বাহিনীয়ে টুইটাৰত শ্বেয়াৰ কৰিছে এই ভিডিঅ'। জাহাজখনৰ নাম ছাগা, দৈৰ্ঘ্য প্ৰায় 130 ফুট। 2007 চনতে মোনাকোত নিৰ্মাণ হৈছিল জাহাজখন। সূত্ৰ অনুসৰি বতৰ আৰু সাগৰৰ অস্বাভাৱিক পৰিস্থিতিৰ বাবেই সংঘটিত হয় এই ঘটনা। বৰ্তমানো জাহাজখন ডুবাৰ কাৰণ জানিবলৈ চলাই থকা হৈছে সমীক্ষা। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।